তিনিদিন আত্মগোপনৰ পিছত এছপি সঞ্জিত কৃষ্ণই স্বেচ্ছাই আৰক্ষীৰ সন্মুখত দিলেহি ধৰা। ডিজিপি কাৰ্যালয়ত আত্মসমৰ্পণ কৰিলে পলাতক হৈ থকা এছ আই কেলেংকাৰীৰ অভিযুক্ত সঞ্জিত কৃষ্ণই আজি গ্ৰেপ্তাৰৰ লক্ষ্যৰে উৰেদিন চি আই ডিৰ এটা বৃহৎ দলে ডিজিপি কাৰ্যালয় চৌহদত খাপ দিলে যদিও এই পৰ্যন্ত ডিজিপি কাৰ্যালয়ৰ পৰা বাহিৰে নহল এছপি কুমাৰ সঞ্জিত কৃষ্ণ। মঙলবাৰৰ পৰা সন্ধানহীন হৈ আছিল এছপি সঞ্জিত কৃষ্ণ। পুৱা 11 বজাত ডিজিপি ভাস্কৰ জ্যোতি মহন্তলৈ তেওঁ ফোন কৰিছিল আৰু আত্মসমৰ্পণৰ আগ্ৰহ প্ৰকাশ কৰিছিল। তাৰ কিছু সময় পিছতেই ডিজিপি কাৰ্যালয়ৰ গেটত গৈ উপস্থিত হ'ল সঞ্জিত কৃষ্ণ। ডিজিপিৰ অনুমতি সাপেক্ষে কাৰ্যালয়ৰ ভিতৰত প্ৰৱেশ কৰে সঞ্জিত কৃষ্ণই। গ্ৰেপ্তাৰৰ প্ৰাৰম্ভিক প্ৰক্ৰিয়া অব্যাহত আছে ডিজিপি কাৰ্যালয়ত। এছ পি সঞ্জিত কৃষ্ণৰ ডিজিপি কাৰ্যালয়ত উপস্থিত হোৱাৰ পিছতেই চি আই ডিৰ এটা দলো আহি তাত উপস্থিত হয়। বৰ্তমানে ডিজিপি কাৰ্যালয়ৰ গেটৰ সন্মুখত বাহৰ পাতি আছে চি আই ডিৰ দলটোৱে। এছ আই কেলেংকাৰীৰ অভিযুক্ত এছ পি সঞ্জিত কৃষ্ণ আৰু কৰিমগঞ্জৰ এছ পি হৈ আছিল কুমাৰ সঞ্জিত কৃষ্ণ। তেতিয়াই এছ পিৰ বাংলোৰ পৰা এছ আই পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল কৰিছিল সঞ্জিত কৃষ্ণই। ফটো উঠাই ৰুবুল হাজৰিকাৰ হাতত সেই প্ৰশ্নকাকত তুলি দিছিল আৰু অৱশেষত আত্মসমৰ্পণ কৰিছে। কালি দিনৰ ভাগত তেওঁৰ বাসগৃহত অভিযান চলিছিল। আন বহু তথ্য ইতিমধ্যে লাভ কৰিছে আৰক্ষীয়ে চি আই ডিৰ দলে আৰু আজি হঠাৎ আহি তেওঁ আত্মসমৰ্পণ কৰিছে আৰক্ষী সঞ্চালক প্ৰধানৰ কাৰ্যালয়ত। বৰ্তমান তেওঁ আৰক্ষী সঞ্চালক প্ৰধানৰ কাৰ্যালয়ৰ ভিতৰতে আছে, বাহিৰলৈ ওলাই অহা নাই। সমান্তৰালভাৱে চি আই ডিৰ এটা দলো গৈ তাত উপস্থিত হৈছে। গ্ৰেপ্তাৰ কৰাৰ বাবে দলটো তাত গৈ উপস্থিত হৈছে কিন্তু এতিয়ালৈকে যিহেতু ওলাই অহা নাই সঞ্জিত কৃষ্ণ, সেয়েহে বিশেষ কোনো তথ্য সন্মুখলৈ অহা নাই। এছ পি সঞ্জিত কৃষ্ণক আজিয়ে গ্ৰেপ্তাৰ কৰা হ'বনে নহয় তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে। তিনিদিন আত্মগোপনৰ পিছত এছ পি সঞ্জিত কৃষ্ণ স্বেচ্ছাই আৰক্ষীৰ সন্মুখত ধৰা দিলেহি কিন্তু এতিয়াও ডিজিপি কাৰ্যালয়ৰ ভিতৰতে আছে সঞ্জিত কৃষ্ণ। আজি গ্ৰেপ্তাৰৰ লক্ষ্যৰে উৰেদিন চি আই ডিৰ এটা বৃহৎ দলে ডিজিপি কাৰ্যালয়ৰ চৌহদত খাপ পিটি আছে কিন্তু এতিয়ালৈকে এইগৰাকী সঞ্জিত কৃষ্ণ ডিজিপি কাৰ্যালয়ৰ পৰা বাহিৰলৈ ওলাই অহা নাই। মঙলবাৰৰ পৰা সন্ধানহীন হৈ আছিল এছ পি সঞ্জিত কৃষ্ণ। আজি পুৱা হঠাৎ 11 বজাত ডিজিপি ভাস্কৰ জ্যোতি মহন্তলৈ তেওঁ ফোন কৰে আৰু আত্মসমৰ্পণৰ আগ্ৰহ প্ৰকাশ কৰে। তাৰ কিছু সময়ৰ পাছতে তেওঁ ডিজিপি কাৰ্যালয়ত গৈ উপস্থিত হয়। আনফালে এছ আই নিযুক্তি কেলেংকাৰীত নাম ফাদিল হোৱাৰ পিছতেই হস্পিটেল এৰিব নোৱাৰা হ'ল অক্ষয় চান্দে। মাৰোৱাৰী হস্পিটেলৰ পৰা আহি বৃহস্পতিবাৰে এপল' হস্পিটেলত ভৰ্তি হ'ল ব্যৱসায়ী অক্ষয় চান্দ। কেলেংকাৰীত অভিযুক্ত হোৱাৰ পিছতেই এতিয়া নিতৌ নতুন নতুন বেমাৰে লগ দিছে অক্ষয় চান্দক। প্ৰথমে ভৰিৰ বিষ আৰু বমি হোৱা বুলি হস্পিটেলত সোমোৱা অক্ষয় চান্দ পিছত বাথৰুমত পিছলি পৰিছিল। এতিয়া হৃদৰোগত আক্ৰান্ত হোৱাৰ বাবে উন্নত চিকিৎসাৰ নামত এপল' হস্পিটেলত ভৰ্তি কৰোৱা হ'ল এছ আই কেলেংকাৰীৰ অভিযুক্ত অক্ষয় চান্দক। এছ আই কেলেংকাৰীৰ অভিযুক্ত অক্ষয় চান্দক অনা হৈছে এপল' হস্পিটেললৈ। আজি দুপৰীয়া মাৰোৱাৰী হস্পিটেলৰ পৰা উন্নত চিকিৎসাৰ বাবে এপল' হস্পিটেললৈ অনা হয় অক্ষয় চান্দক। এপল' হস্পিটেলৰ কাৰ্ডিঅ'লজি ডিপাৰ্টমেণ্টত ভৰ্তি কৰোৱা হৈছে অক্ষয়ক। এছ আই নিযুক্তি কেলেংকাৰীত নাম ফাদিল হোৱাৰ পিছতে এতিয়া হস্পিটেল এৰিব নোৱাৰা হৈছে অক্ষয় চান্দে। মাৰোৱাৰী হস্পিটেলৰ পৰা আহি আজি এপল' হস্পিটেলত ভৰ্তি হ'ল ব্যৱসায়ী অক্ষয় চান্দ। কেলেংকাৰীত অভিযুক্ত হোৱাৰ পিছতে নিতৌ নতুন নতুন বেমাৰে লগ দিছে এতিয়া অক্ষয় চান্দক। এছ আই কেলেংকাৰীৰ অন্যতম অভিযুক্ত জয়দেৱ বৰুৱাৰ ঘৰৰ পৰা জব্দ হৈছে 24,88,300 টকা। চানমাৰীৰ নৱগিৰি পথত নিশা অভিযান চলাই জব্দ কৰে এই বৃহৎ পৰিমাণৰ ধনখিনি। জয়দেৱ বৰুৱাক লগত লৈ অভিযান চলাইছিল চি আই ডিয়ে। টকা ওলাইছে, ওলাই আছে, আকৌ ওলাল পি কে কিঙৰ গোপন ভাণ্ডাৰৰ প্ৰায় 25,00,000 টকা। এছ আই কেলেংকাৰীৰ মাষ্টাৰ মাইণ্ড পি কে দত্তৰ ঘনিষ্ঠ জয়দেৱ বৰুৱাৰ বাসগৃহত উদ্ধাৰ হ'ল জাপে জাপে টকাৰ বান্দিল। বুধবাৰে সন্ধিয়া গুৱাহাটীৰ চানমাৰী থানাৰ সমীপৰ নৱগিৰি পথৰ বাসগৃহত চি আই ডি দলে অভিযান চলাই উদ্ধাৰ কৰিলে এই বৃহৎ পৰিমাণৰ ধন। এছ আই কেলেংকাৰীৰ মাষ্টাৰ মাইণ্ড পি কে দত্তৰ অতি ঘনিষ্ঠ তথা ভাৰ্গৱ গ্ৰুপৰ কৰ্মচাৰী জয়দেৱ বৰুৱাৰ গুৱাহাটীৰ চানমাৰী থানাৰ সমীপৰ নৱগিৰি পথৰ বাসগৃহত চি আই ডি দলে চলাইছিল অভিযান। এই অভিযানত উদ্ধাৰ হ'ল 24,88,300 টকা। উল্লেখযোগ্য, কিছুদিন পূৰ্বে জয়দেৱ বৰুৱাক তিনিচুকীয়াত গ্ৰেপ্তাৰ কৰিছিল চি আই ডিয়ে। গ্ৰেপ্তাৰ হোৱা জয়দেৱ বৰুৱাৰ স্বীকাৰোক্তিৰ ভিত্তিত তেওঁৰ এই গুৱাহাটীৰ বাসগৃহৰ পৰা এছ আই পৰীক্ষাৰ পৰা দুৰ্নীতিৰে সংগৃহীত ধন উদ্ধাৰ কৰিলে চি আই ডিয়ে। আৰক্ষীৰ জেৰাত জয়দেৱ বৰুৱাৰ স্বীকাৰোক্তি, এই বৃহৎ পৰিমাণৰ ধন পি কে দত্তই হেনো তেওঁক ৰাখিবলৈ দিছিল। ব্যুৰ' ৰিপৰ্ট।
News18 অসম নর্থ ইস্ট মহাজোট বন্ধনৰ ক্ষেত্ৰত আজি আৰু এখোজ আগবাঢ়িল কংগ্ৰেছ চিআইডিএফৰ সৈতে মিত্ৰতাৰ পিছত আজি বাওপন্থী দুই দল চিপিআই আৰু চিপিআইএমৰ সৈতে আলোচনাতিকভাৱে বহিল কংগ্ৰেছ লক্ষ্য এটাই বিজেপিক ৰাজপাতৰ পৰা আঁতৰাই দিশপুৰ দখল ইয়া বৃহস্পতিবাৰৰ দৃশ্য গুৱাহাটীত এনেদৰে বহিল দুই বাওপন্থী দল চিপিআই আৰু চিপিআইএমৰ সৈতে প্ৰদেশ কংগ্ৰেছৰ প্ৰতিনিধি দল লক্ষ্য দিশপুৰৰ পৰা বিজেপিক খেদা লক্ষ্য দিশপুৰ দখল ইতিমধ্যে বদরুদ্দিন আজমল নেতৃত্বাধীন এআইডিএফৰ সৈতে মিত্ৰতাৰ ক্ষেত্ৰত বিশেষভাৱে আগবাঢ়িছে কংগ্ৰেছ ইয়াৰ পিছতেই বাওপন্থী দল চিপিআই আৰু চিপিআইএমৰ সৈতে এনেদৰে দীঘলীয়া এক আলোচনাত মিলিত হয় প্ৰদেশ কংগ্ৰেছৰ প্ৰতিনিধি দল সাম্প্ৰতিক যিটো পৰিস্থিতি আহিছে অসমত এই পৰিস্থিতিত আমি 2021ত আমি বিজেপিক যিকোনো মূল্যৰ বিনিময়ত আমি অসমৰ পৰা আমি পৰাভূত কৰিব লাগিব অসমৰ মংগলৰ কাৰণে ৰাইজৰ মংগলৰ কাৰণে মহাজোট বন্ধনৰ বাবে ৰাইজৰ দল অসম জাতীয় পৰিষদ আৰু অন্যান্য ক্ষুদ্ৰ ক্ষুদ্ৰ আঞ্চলিক তথা জনগোষ্ঠীয় দলৰ বাবেও কংগ্ৰেছে দুৱাৰ খোলা ৰাখিছে এই কথা বাওপন্থী দুই দলৰ সৈতে আলোচনাত মিলিত হোৱাৰ পিছত সদৰি কৰিলে এ পি চি চিৰ সভাপতি ৰিপুণ বৰাই আগন্তুক দিনত আমি কংগ্ৰেছ চি পি আই চি পি আই এম এল চি পি এম সদ্যহতে এইকেইটা দলে আমি একত্ৰিতভাৱে আমি বিজেপিৰ বিৰুদ্ধে আৰু আমাৰ লগত আমি বাকী সকলোকে আমি আহ্বান জনাইছোঁ আমাৰ পিছত আৰু কোন কোন আমি দুৱাৰ সকলোৰে কাৰণে খোলা ৰাখিছোঁ আমাৰ এই সংগ্ৰামত যি ৰাজনৈতিক দলে আহিব আমি তেখেতসকলক আমি ৱেলকাম ইপিনে মহাজোট বন্ধনৰ প্ৰচেষ্টা অব্যাহত ৰাখিলেও কংগ্ৰেছে এতিয়াই আসন বুজাবুজিৰ কথা কোনো দলৰ সৈতে চৰ্চা কৰা নাই এই সন্দৰ্ভত ৰিপুণ বৰাই ক'লে এতিয়া ৰাইজৰ মাজলৈ যোৱাৰ সময় ৰাজপথত বিজেপিৰ বিৰুদ্ধে ওলোৱাৰ সময় বিজেপিয়ে শেহতীয়াভাৱে গোটেই দেশত যিবিলাক তেওঁলোকে অগণতান্ত্ৰিক জনবিৰোধী যিবিলাক পলিচি লৈছে এই গোটেইবিলাক আমি একত্ৰিতভাৱে আমি ৰাজপথত নামি ৰাইজৰ যিটো আৱাজ ৰাইজৰ ভইচ সেইটো আমি ৰাজপথত নামি আমি এটা যুটীয়াভাৱে আমি আন্দোলনৰ কাৰ্যসূচী আমি ল'বলৈ ঠিক কৰিছোঁ উল্লেখযোগ্য যে ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদে এই পৰ্যন্ত কংগ্ৰেছৰ প্ৰস্তাৱক সঁহাৰি জনোৱা নাই কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট অসমত পুনৰ আৰম্ভ হৈছে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ কুচকাবাজ এন আৰ চিত অন্তৰ্ভুক্ত অবৈধ বিদেশীৰ তালিকা দিবলৈ নিৰ্দেশনা জাৰি কৰিছে সমন্বয়ক হিতেশ দেৱ শৰ্মাই প্ৰতিখন জিলা উপায়ুক্ত আৰু নাগৰিকপঞ্জীৰ জিলা পঞ্জীয়কলৈও প্ৰেৰণ কৰা হৈছে নিৰ্দেশনা পত্ৰ অসমত পুনৰ আৰম্ভ হৈছে এন আৰ চিৰ কুচকাবাজ ভাৰতৰ মহাপঞ্জীয়কে নাগৰিকত্ব নিয়ম 2003ৰ দফা 7ৰ অধীনত চূড়ান্ত নাগৰিকপঞ্জী প্ৰস্তুত কৰাৰ পূৰ্বে সমন্বয়ক হিতেশ দেৱ শৰ্মাই পত্ৰ প্ৰেৰণ কৰিছে উপায়ুক্ত আৰু নাগৰিকপঞ্জীৰ জিলা পঞ্জীয়কক 13 অক্টোবৰত প্ৰেৰণ কৰা পত্ৰত শৰ্মাই উপায়ুক্ত আৰু ডি আৰ চি আৰক নাগৰিকপঞ্জীত অন্তৰ্ভুক্ত হোৱা ঘোষিত বিদেশী সন্দেহযুক্ত ভোটাৰ আৰু বিদেশী ন্যায়াধীকৰণত বিচাৰাধীন হৈ থকা লোকৰ তালিকা প্ৰস্তুত কৰিবলৈ নিৰ্দেশ দিছে এল আৰ চি আৰৰ দ্বাৰা চিহ্নিত সেইসকল লোকৰ নাম কৰ্তন কৰিবলৈ উপায়ুক্ত আৰু ডি আৰ চি আৰসকলক স্পীকিং অৰ্ডাৰ জাৰি কৰিবলৈ নিৰ্দেশ দিছে হিতেশ দেৱ শৰ্মাই এন আৰ চিক লৈ এইদৰে এতিয়াও শেষ হোৱা নাই প্ৰশ্ন এতিয়াও অৱতাৰণা হৈছে এন আৰ চিখনক লৈ কাৰণ এন আৰ চিক লৈ এতিয়ালৈকে আৰ জি আই দিয়া নাই কোনো ধৰণৰ ন'টিফিকেশ্যন আৰু যাৰ বাবে সকলোৱে কৈ আছে যে এতিয়াও সম্পূৰ্ণ হোৱা নাই এন আৰ চি হয় হয় যিখিনি ডিক্লেয়াৰ ফৰেনাৰ দা ফুল ভোটাৰ আৰু ফৰেন এছটিবোৰ যিখিনি পেণ্ডিং আছে সেইখিনি মানুহৰ নাম কৰণৰ কাৰণে কোৱা আছে সেইটো কেনেকৈ হ'ব স্পীকিং অৰ্ডাৰৰ কথা হয় স্পীকিং অৰ্ডাৰৰ জৰিয়তে হ'ব স্পীকিং অৰ্ডাৰ কেতিয়া দিছে 13 তাৰিখে দিয়া হৈছে স্পীকিং অৰ্ডাৰত ব্যক্তিজনৰ নাম কৰ্তনৰ কাৰণ দৰ্শাব লাগিব এক বিশেষ ছফ্টৱেৰ এপ্লিকেশ্যনত সেই নিৰ্দেশসমূহৰ ছফ্ট কপি আপলোড কৰিব লাগিব দিল্লীৰ পৰা পাৰ্থজ্যোতি বৰাৰ সহযোগত ৰাজু বৰুৱাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট খবৰ আমি জনাই থাকিম কিন্তু এইখিনিতে সময় হৈছে বাণিজ্যিক বিৰতিৰ বিৰতিৰ পাছতে জনাব বিচাৰিছোঁ সবাতোকৈ ডাঙৰ খবৰটো বিগ ব্ৰেকিং নিউজ আত্মসমৰ্পণকাৰী এছ পি সঞ্জিত কৃষ্ণক অৱশেষত গ্ৰেপ্তাৰ কৰা হৈছে অসম আৰক্ষীৰ মুখ্য কাৰ্যালয়ত চি আই ডিৰ দুটা দলে প্ৰৱেশ কৰিছে
অসম আৰক্ষীৰ মুখ্য কাৰ্যালয়ত উপস্থিত হৈছে জি পি সিং, উপস্থিত আছে চি আই ডিৰ আই জি পি সুৰেন্দ্ৰ কুমাৰ। চি আই ডিৰ কাৰ্যালয়ত চলিছে এতিয়া ব্যাপক প্ৰস্তুতি, চি আই ডিৰ কাৰ্যালয়ৰ সন্মুখত গঢ়ি তুলিছে বেৰিকেড। আজি আত্মসমৰ্পণ কৰিছিল সঞ্জিত কৃষ্ণই, তাৰ পাছতেই ডি জি পি কাৰ্যালয়ত উপস্থিত হ'ল আৰু ডি জি পি কাৰ্যালয়ত ইতিমধ্যে সঞ্জিত কৃষ্ণক গ্ৰেপ্তাৰ কৰা হৈছে। সবাতোকৈ ডাঙৰ খবৰ আমি জনাইছোঁ, বৰ্তমান ডি জি পি কাৰ্যালয়ত উপস্থিত আছে আমাৰ সতীৰ্থ ভাস্কৰ আৰু আমাৰ আন এগৰাকী সতীৰ্থ ৰাজু উপস্থিত আছে চি আই ডি কাৰ্যালয়ত। প্ৰথমে ভাস্কৰৰ কাষলৈ গৈছোঁ। ভাস্কৰ, অৱশেষত সঞ্জিত কৃষ্ণক গ্ৰেপ্তাৰ কৰা হৈছে আৰু কি আপডেট আছে আপোনাৰ লগত? এই মুহূৰ্তত সবাতোকৈ ডাঙৰ খবৰ যে সঞ্জিত কৃষ্ণ অৱশেষত গ্ৰেপ্তাৰ কৰা হৈছে। তেওঁক যিহেতু চি আই ডি দুটা দল আহিছিলে অসম আৰক্ষীৰ মুখ্য কাৰ্যালয়ত, কাৰণ অসম আৰক্ষীৰ মুখ্য কাৰ্যালয়ত তেওঁক গ্ৰেপ্তাৰ কৰিব নোৱাৰে, গতিকে তেওঁক তাৰ পৰা চি আই ডি দুটালৈ লৈ গৈছে, চি আই ডি যি কাৰ্যালয়লৈ, অৰ্থাৎ তেওঁক তাত নি গ্ৰেপ্তাৰ কৰা দেখাব। কিন্তু এই মুহূৰ্তত সবাতোকৈ ব্ৰিক ব্ৰেকিং, অৱশেষত 11 বজাৰ পৰা এতিয়া 6 বাজিব হৈছে, 6 বাজি গৈছে, 6 বজাত জেৰাৰ অন্তত, দীৰ্ঘ দিনটো জেৰাৰ অন্তত অৱশেষত গ্ৰেপ্তাৰ কৰা হৈছে, যদিও বা আনুষ্ঠানিকভাৱে ঘোষণা কৰা নাই। কাৰণ যিহেতু ইতিমধ্যে আমি দেখিবলৈ পাইছোঁ কিছু সময় পূৰ্বে দুখন বলেৰ' বাহন আহিছিল, চি আই ডি দুটা দল আহিছিলে, য'ত তদন্তকাৰী বিষয়া নিজে আছিলে সেইখন বাহনত, আৰু তেওঁক দেখিবলৈ পোৱা গৈছিল সঞ্জিত কৃষ্ণ এটা বগা চাৰ্ট পৰিহিত, তেওঁ অসামৰিক পোচাকত আছিলে, বগা চাৰ্ট পৰিহিত হিচাপে আছিলে তেওঁ। তেওঁ দ্বিতীয়খন যি বলেৰ' বাহন, সেই দ্বিতীয়খন বাহনত তেওঁ মাজত বহি গৈছিল, আৰু মাজত বহি কিছু সময় পূৰ্বে তেওঁক ইয়াৰ পৰা লৈ যোৱা হৈছিল। আকৌ কৈছোঁ, যিহেতু অসম আৰক্ষীৰ মুখ্য কাৰ্যালয়ত দিনযোৰা তেওঁ জেৰা চলাইছিল, 11 বজাত আত্মসমৰ্পণ কৰিছিল, তাৰপিছত কিছু সময় পূৰ্বে চি আই ডিলৈ তেওঁক লৈ গৈছে। কাৰণ ইয়াত মই আকৌ কৈছোঁ, অসম আৰক্ষীৰ মুখ্য কাৰ্যালয়ত যিহেতু তেওঁক গ্ৰেপ্তাৰ কৰা দেখাব নোৱাৰে, গতিকে তেওঁক চি আই ডি কাৰ্যালয়লৈ লৈ যোৱা হৈছে, আৰু চি আই ডিতে ইতিমধ্যে গ্ৰেপ্তাৰ সম্পূৰ্ণ প্ৰস্তুতি ৰাখিছে। ইতিমধ্যে আপুনি ব্ৰেক কৰিব পাৰে যে এই মুহূৰ্তত সবাতোতকৈ ডাঙৰ প্ৰভাৱ যে অৱশেষত আৰক্ষী অধীক্ষক সঞ্জিত কৃষ্ণক গ্ৰেপ্তাৰ কৰাইছে। কাৰণ এছ আই পৰীক্ষাৰ এই সমগ্ৰ কেলেংকাৰীত সঞ্জিত কৃষ্ণ যিধৰণৰ সম্পৰ্ক, সেয়া সকলো স্পষ্ট হৈ পৰিছিল। কেনেদৰে তেওঁ এছ পি কাৰ্যালয়ত, তিনি যি কৰিমগঞ্জৰ যি আৰক্ষী অধীক্ষকৰ মুখ্য যি কাৰ্যালয়, সেই কাৰ্যালয়ত আচলতে ৰুবুল হাজৰিকাৰ লগত মিলি সেই প্ৰশ্নকালখন তেওঁ ৰুবুল হাজৰিকাক মোবাইলত ফটো তুলিবলৈ সুবিধা প্ৰদান কৰিছিল, সেয়া সকলো পোহৰাইছিল, তাৰপাছতে সেই প্ৰশ্নকত ভাইৰেল হৈছিলে, আৰু সবশেষত এই সমগ্ৰ নেক্সাছটো আচলতে ফাদিল হ'বলৈ সক্ষম হৈছে। আৰু এতিয়া এই মুহূৰ্তত অকল যে এই যি এছ পি অৰ্থাৎ আৰক্ষী অধীক্ষক সঞ্জিত কৃষ্ণই নহয়, হয়তো ইয়াৰ লগত আৰু লোক থাকিব পাৰে, সেইবাবে চি আই ডিয়ে ইতিমধ্যে তেওঁক নিজৰ জিম্মাত ল'ব, তেওঁক আদালতত প্ৰদেশ কৰাব, তাৰপিছত হয়তো নিজৰ জিম্মাত লোৱাৰ সম্ভাৱনা, কাৰণ সোধপোছৰ যথেষ্ট প্ৰয়োজন আছে। কাৰণ এই মুহূৰ্তত এটাৰ পাছত আনটোৰ যি এই যি লিংক, সেই লিংকৰ যি আচলতে পৰিসীমা, সেয়া বৃদ্ধি পাবলৈ ধৰিছে, এজনৰ পাছত আনজন ব্যক্তি গ্ৰেপ্তাৰ কৰা হৈছে, উজনিৰ পৰা নামলৈ সকলোতে আচলতে এই যি নেক্সাছটো, এই যিটো আচলতে সম্পূৰ্ণ ৰেকেটটোৰ যি চক্ৰ, যি আচলতে বিভিন্ন প্ৰান্তত তেওঁলোকে এজেণ্টসমূহ নিয়োগ কৰাইছিল, সেই এজেণ্টসমূহক গ্ৰেপ্তাৰৰ লগে লগে সমান্তৰালভাৱে আজি এই মুহূৰ্তত সবাতোতকৈ ডাঙৰ বাতৰি, অৱশেষত কৰিমগঞ্জৰ তদন্তীয় যি আৰক্ষী অধীক্ষক সঞ্জিত কৃষ্ণক তেওঁক গ্ৰেপ্তাৰ কৰা হৈছে। আৰু ইতিমধ্যে অসম আৰক্ষী কাৰ্যৰ মুখ্য কাৰ্যালয়ৰ পৰা তেওঁক লৈ যোৱা হৈছে, চি আই ডি কাৰ্যালয় লৈ যোৱা হৈছে, আৰু চি আই ডি কাৰ্যালয় এই মুহূৰ্তত মোৰ সতীৰ্থ সাংবাদিক ৰাজু বৰা আছে, তেওঁ দেখুৱাব বৰ্তমান সময়ত চি আই ডিৰ সন্মুখ ভাগত যি সামগ্ৰিক পৰিৱেশ বা চি আই ডিৰ যি শেহতীয়া আপডেট, সেই সম্পৰ্কে তেওঁ পোনপটীয়াভাৱে দেখাব, নিশ্চয় তেওঁ দেখুৱাব। আমি তেওঁৰ কাষলৈ যাব বিচাৰিছোঁ। ভাস্কৰ, আপুনি কিছু সময় লাইনত থাকক। আৰু চি আই ডি কাৰ্যালয়ত বৰ্তমান গঢ়ি তোলা হৈছে বেৰিকেড আৰু কটকটীয়া নিৰাপত্তা ব্যৱস্থা, মুঠতে ব্যাপক প্ৰস্তুতি চলিছে চি আই ডি কাৰ্যালয়ত। চি আই ডিৰ এটা দল আহি ইতিমধ্যে সঞ্জিত কৃষ্ণক লৈ গৈছে চি আই ডি কাৰ্যালয়লৈ। আমাৰ আন এগৰাকী সতীৰ্থ ৰাজুৰ কাষলৈ এবাৰ যাব বিচাৰিছোঁ পোনপটীয়া সম্প্ৰচাৰত। ৰাজু, আপোনাৰ লগত আৰু কি কি আপডেট আছে? ৰাজুৰ সৈতে সংযোগ বিচ্ছিন্ন হৈছে, আমি যোগাযোগ কৰিম তেওঁৰ সৈতে। কিন্তু ডি জি পি কাৰ্যালয়ৰ পৰা ইতিমধ্যেই সঞ্জিত কৃষ্ণক লৈ যোৱা হৈছে চি আই ডিৰ কাৰ্যালয়লৈ, সেইখিনি তথ্য আপোনালোকক আমি জনাইছোঁ। আজি পুৱা 11 বজাতে আত্মসমৰ্পণ কৰিছিল সঞ্জিত কৃষ্ণই, আৰু আত্মসমৰ্পণৰ পাছত বহু সময় ধৰি জেৰা চলিল, কেইবা ঘণ্টা ধৰি জেৰা চলিল, আৰু জেৰাৰ অন্তত অৱশেষত চি আই ডিৰ দল গৈ সঞ্জিত কৃষ্ণক তাৰ পৰা কৰায়ত্ব কৰি লৈ গৈছে, চি আই ডি কাৰ্যালয়লৈ নিয়াৰ ব্যৱস্থা কৰিছে। ইতিমধ্যেই গাড়ী ৰাওনা হৈছে, কিছু সময়ৰ পাছতেই চি আই ডি কাৰ্যালয়ত গৈ পাবগৈ, আৰু চি আই ডি কাৰ্যালয়ত হয়তো তেওঁক গ্ৰেপ্তাৰ কৰাৰ লগে লগে আৰু অধিক তথ্য সন্মুখলৈ অহাৰ পূৰ্ণ সম্ভাৱনা আছে। এটাৰ পাছত আন এটা নাম সন্মুখলৈ আহি আছে। এই সমগ্ৰ কেলেংকাৰীৰ সৈতে কোন কোন জড়িত আৰু বহু ব্যাগম ব্যক্তি জড়িত হৈ থাকিব পাৰে, সেই সন্দেহো ইতিমধ্যে ব্যক্ত কৰা হৈছে। লগতে একাংশ মন্ত্ৰীৰ নামো ইয়াত সন্মুখলৈ আহিছে। আমি ৰাজুৰ সৈতে যোগাযোগ কৰিম, কিন্তু তাৰ পূৰ্বে ভাস্কৰৰ সৈতে আকৌ এবাৰ যোগাযোগ স্থাপন কৰিছোঁ। ভাস্কৰ, জেৰা কালত আজি সঞ্জিত কৃষ্ণই বহুখিনি গোপন তথ্য সদৰি কৰিছে বুলি আমালৈ এটা বিশেষ সূত্ৰৰ পৰা খবৰ আহিছে, আপোনাৰ লগত এই সন্দৰ্ভতো কিবা তথ্য আছে নেকি? চাওক, কথাটো হৈছে যেতিয়া আপুনি দীপন ডেকা আৰু পি কে দত্তক যেতিয়া মুখামুখি প্ৰশ্ন কৰা হৈছিল, প্ৰায় এঘণ্টা সময় তেওঁলোকক অসম আৰক্ষীৰ বিশেষ সেৱা কাৰ্যালয়ত সোধপোছ কৰা হৈছিলে, সেই সময়ত দীপন ডেকা আৰু পি কে দত্তই বাৰে বাৰে দুজন মন্ত্ৰীৰ নাম কৈছিলে, তেওঁলোকে বাৰে বাৰে দুজন মন্ত্ৰীগৰাকীৰ নাম কৈছিল, কিন্তু সেই মন্ত্ৰীৰ আচলতে নাম কোৱাৰ পাছতো কিন্তু কি হোৱাৰ বাবে তদন্ত আওতাত নাহিল, সেয়া আটাইতকৈ ডাঙৰ বিষয় ৰাজহু হোৱা নাই এপৰ্যন্ত। কিন্তু তাৰ পৰিৱৰ্তে হঠাৎ আৰক্ষী অধীক্ষক সঞ্জিত কৃষ্ণৰ নাম সাঙোৰ খাই পৰিল, লগতে যি কৰিমগঞ্জৰ অতিৰিক্ত আৰক্ষী অধীক্ষক সীমান্তৰ
আসলে প্রশান্ত দত্ত তেওঁ নাম ইয়াত সাঙু খাই পৰিছিলে কিন্তু প্রশান্ত দত্তক এই পর্যন্তলৈ আরক্ষীয়ে তেওঁ নিজৰ তদন্ত আগলৈ আনিব পৰা নাই বা তেওঁক বিভিন্ন অজুহাত দেখা যিহেতু তেওঁ কার্যালয়তো হাজির হোৱা নাই তেওঁ করোনার অজুহাত দেখায় এই পর্যন্ত কিন্তু করিমগঞ্জ তেওঁ যি কার্যালয় সেই কার্যালয়ত উপস্থিত হোৱা নাই হয়তো পরবর্তী পদক্ষেপ বা যি আজি যি আসলে সঞ্জিত কৃষ্ণৰ গ্রেপ্তাৰ পাছত হয়তো আগন্তুক সময়ত হয়তো এই তদন্ত আওতাত সোমাই পৰিব অতিরিক্ত আরক্ষী অধীক্ষক প্রশান্ত দত্ত কারণ তেওঁ নামো উচ্চারিত হয়ে আছে তেওঁ এই সমগ্র যে কেলেঙ্কাৰিত নিয়োজিত হয়ে আছিলে গতিকে সেও তথ্য হয়তো সি আই ডিয়ে লাভ কৰিছে কাৰণ দিনজোৰা আচলতে যিহেতু তেওঁ দিনত আত্মসমৰ্পণ কৰিছিলে পুৱা পুৱা 11 বজাত কাৰণ তেওঁ নিজেই ফোন কৰি আচলতে ডিজিপি মহোদয়াক ফোন কৰিছিলে তেওঁ আত্মসমৰ্পণৰ কথা কৈছিল বা আত্মসমৰ্পণৰ ইচ্ছুক সম্পৰ্কে তেওঁ অৱগত কৰিছিল আৰু তাৰপিছতে তেওঁ আহি ইয়াত উপস্থিত হৈছিলে কাৰণ যিহেতু দেখিবলৈ পোৱা যায় যেতিয়া তেওঁ সোমবাৰে যেতিয়া চি আই ডি কাৰ্যালয়ত তলব কৰাইছিলে সঞ্জিত কৃষ্ণক সেই সময়তে তেওঁ দুটাকৈ মোবাইল জব্দ কৰাইছিল আৰু সেই সময়তে সকলো আচলতে স্পষ্ট হৈ পৰিছিল যে এই এছ আই নিযুক্তি পৰীক্ষাত যে তেওঁ জড়িত হৈ আছে সেয়া সকলো তথ্য পোহলাইছিল কাৰণ বিয়লি ভাগলৈ করিমগঞ্জৰ আৰক্ষী অধীক্ষক কাৰ্যালয় চি আই ডি দুটা দল গৈ উপস্থিত হৈছিল তাত জেৰা তাত খুটপুচ চলাইছিলে তাত থকা দুজন চালক লগতে দুগৰাকী দেহৰক্ষীক সোধা পোছা কৰা হৈছিলে তাৰোপৰি সমান্তৰালভাৱে চি আই ডি কাৰ্যালয়ত সঞ্জিত কৃষ্ণ দুই ব্যক্তিগত দেহৰক্ষীক সোধা পোছা কৰা হৈছিলে সেই দুই ব্যক্তিগত দেহৰক্ষীয়ে কিন্তু সকলো কথা স্পষ্টভাৱে কৈছিলে কেনেদৰে 17 তাৰিখে জীৱন ডেকা গৈছিলে সঞ্জিত কৃষ্ণৰ ওচৰত তাৰপাছত 18 তাৰিখৰ দিনাখন ৰুবুল হাজৰিকা গৈ উপস্থিত হৈছিল ৰুবুল হাজৰিকাই সেইদিনাখনেই সেই প্ৰশ্নকাৰখন যেতিয়া এই যি দশম আৰক্ষী বেটেলিয়নৰ পৰা যে প্ৰশ্নকাৰখন করিমগঞ্জলৈ গৈছিল করিমগঞ্জৰ আৰক্ষী অধীক্ষক কাৰ্যালয়ৰ সেই সময়তেই আচলতে সঞ্জিত কৃষ্ণৰ সন্মুখত এই মোবাইলত ফটো তুলি লৈছিলে আচলতে ৰুবুল হাজৰিকাই আৰু তাৰপাছতে সেই প্ৰশ্নখন ফাঁদি লৈছিল সেয়া সকলো তথ্য পোহলাইছিল আৰু তাৰপাছত দেখিবলৈ পাইছিল হঠাৎ যোৱাকালি অৰ্থাৎ মঙলবাৰে তেওঁ মঙলবাৰ দিনাখনৰ পৰা আত্মগোপন কৰি আছিলে এইগৰাকী সঞ্জিত কৃষ্ণ কিন্তু ৰহস্যজনকভাৱে আজি পুৱাৰ ভাগত তেওঁ আত্মসমৰ্পণ কৰিছিল আৰু দিনজোৰা জেৰা চলাইছিল দিনজোৰা তেওঁ সোধা পোছা কৰাইছিল আৰক্ষী সঞ্চালক প্ৰধান এ ডি জি পি জি পি সিঙৰ পৰা আৰম্ভ কৰি চি আই ডি যিহেতু দল বাহৰ পাতি আছিলে তেওঁলোক দিনৰ ভাগত বহুত যথেষ্ট সময় সোধপোছ কৰিছিল অৱশেষত প্ৰায় 10 মিনিট পূৰ্বে চি আই ডি দুখন বাহন ইয়াত উপস্থিত হৈছিল চি আই ডি দুটাকৈ দল আহি উপস্থিত হৈছিল তাৰপাছতে তেওঁ দেখিবলৈ পোৱা গৈছিল চি আই ডিৰ আই জি পি সুৰেন্দ্ৰ সিং ডাঙৰীয়া তেওঁ আহি ইয়াত উপস্থিত হৈছিল আৰু কিছু সময়ৰ পাছত তেওঁ দেখিবলৈ পোৱা গৈছিল যে হঠাৎ তেওঁ যিখন বলেৰো বাহনত চি আই ডিৰ যিটো দল সেই দলটোৱে তেওঁ ইয়াৰ পৰা লৈ গৈছে আৰু এই মুহূৰ্তত ডাঙৰ খবৰ যে সঞ্জিত কৃষ্ণ অৱশেষত গ্ৰেপ্তাৰ হ'ল গ্ৰেপ্তাৰ কৰা হৈছে সেইটোৱে হ'ল সবাতোকৈ ডাঙৰ খবৰ ভাস্কৰ আপুনি সঠিক তথ্য দিছে যে সঞ্জিত কৃষ্ণক অৱশেষত গ্ৰেপ্তাৰ কৰা হৈছে কৰাত্ত কৰা হৈছে সবাতোকৈ ডাঙৰ খবৰ আমি এই খবৰটোৰ ওপৰত দৃষ্টি নিবদ্ধ ৰাখিম লগতে সঞ্জিত কৃষ্ণই আৰু কি কি গোপন তথ্যে ফাদিল কৰিছে এই সমগ্ৰ এছ আই কেলেংকাৰী সেইখিনি তথ্যও সংগ্ৰহ কৰিবলৈ চেষ্টা কৰিম আমাৰ দৰ্শকক জনাবলৈ চেষ্টা কৰিম বাতৰিত পুনৰ সময় হৈছে বাণিজ্যিক বিৰতি।